অচিনাকি পখিলাৰ প্ৰেম। কথা হেপী দেউৰী, কণ্ঠ সাবিত্ৰী ডেকা। তুমি মোৰ জীৱনলৈ আহিছিলা অচিনাকি পখিলা হৈ, চিনাকি হৈছিলা অজান পৃথিৱীৰ নিজান বনত, প্ৰেমৰ প্ৰস্তাৱ বিচাৰি। দুয়ো চকুত চকু থৈ, হাতত হাত ধৰি, খোজত খোজ মিলাই, মুকলি আকাশলৈ উৰি, তৰাবোৰক সাক্ষী কৰি দিছিলোঁ তোমাক প্ৰেমৰ প্ৰস্তাৱ। হঠাতে তুমি মোৰ জীৱনৰ পৰা জোনাকী পৰুৱা হৈ উৰা মাৰি, জ্বলি থকা হৃদয়ত কিয় অন্ধকাৰ কৰিলা? ধুন, আকৌ আহিবানে তুমি মোৰ অন্ধকাৰ হৃদয়ত পোহৰ বিলাবলৈ?